পলাইছো। সদায় সত্যৰ পক্ষত থাকি সমুখৰ পৰা কথা কোৱা আদৰ্শ শিক্ষক প্ৰভাত বৰাৰ ছোৱালী আজি উত্তৰ দিব নোৱাৰি পলাইছে। কেতিয়াও ভবাও নাছিলো যে এনেকুৱা এটা ছিটুৱেশ্যন ক্ৰিয়েট হ'ব। ঘটনাটোৰ কাৰণে ময়ো বহুত অশান্তিত আছো, আৰু তুমিও অশান্তিত থকা বুলি জানি তেওঁৰ হয় ময়ে তোমাক চৰি কৈছো। ইয়াতকৈ আৰু মোৰ বিশেষ ক'ব লগা নাই। আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।